এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। যুৱ প্ৰজন্মৰ মাজত অধিক জনপ্ৰিয় হৈ পৰিছে অনলাইন গেম পাবজি, আৰু পাবজিৰ বাবে পুনৰ এজন কিশোৰে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। নলবাৰীৰ এজন কিশোৰে, এগৰাকী ছাত্ৰ জ্যোতিৰ্ময় নামৰ, আৰু সেই ছাত্ৰগৰাকীয়ে ৰেল লাইনত কাণত হেডফোন লগাই পাবজি খেলত বিভোৰ হৈ আছিল। ইয়াৰ পিছতেই সংঘটিত হৈছে এই মৰ্মান্তিক ঘটনা। আৰু কাণত হেডফোন লগাই পাবজিত বিভোৰ হৈ থকা জ্যোতিৰ্ময় নিমিষতে ৰেলে মহতিয়াই নিলে আৰু পাবজিৰ বাবে প্ৰাণ হেৰুৱাইছে জ্যোতিৰ্ময় ৰাজবংশী নামৰ নলবাৰীৰ ৰতনপুৰৰ মেধাৱী ছাত্ৰগৰাকীয়ে। এটা অতি শোকাবহ খবৰ যে অনলাইন গেম পাবজিৰ বাবে বিভিন্ন ধৰণৰ অঘটন সংঘটিত হোৱা পৰিলক্ষিত হয়। আৰু এইবাৰ নলবাৰীৰ এগৰাকী ছাত্ৰই, এগৰাকী অতি মেধাৱী ছাত্ৰই প্ৰাণ হেৰুৱাবলগীয়া হৈছে পাবজিৰ বাবে। কাণত হেডফোন লগাই পাবজিত বিভোৰ হৈ আছিল, ৰেল লাইনত বন্ধুৰ সৈতে পাবজিত মগ্ন হৈ আছিল জ্যোতিৰ্ময় ৰাজবংশী নামৰ ছাত্ৰজন। আৰু হেডফোন লগাই থোৱাৰ বাবে গমেই নাপালে জ্যোতিৰ্ময়ে যে নিমিষতে ৰেলে মহতিয়াই নিলে জ্যোতিৰ্ময় ৰাজবংশীক। খগ্ৰাপাৰ ৰেল ষ্টেচনৰ সমীপৰ বৰচেনিকুচিত সংঘটিত হৈছে এই শোকাবহ ঘটনা। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ। এগৰাকী ছাত্ৰ জ্যোতিৰ্ময় ৰাজবংশী, আৰু যি অনলাইন গেম পাবজিত বিভোৰ হৈ আছিল, কাণত হেডফোন লগাই ৰেল লাইনত বহি পাবজি খেলি আছিল জ্যোতিৰ্ময়ে, এগৰাকী অতি মেধাৱী ছাত্ৰ আছিল জ্যোতিৰ্ময়, আৰু ইয়াৰ পিছতে ৰেলে মহতিয়াই নিছে জ্যোতিৰ্ময়। কাণত হেডফোন লগাই পাবজি খেলি থকাৰ বাবে প্ৰাণ হেৰুৱাবলগীয়া হৈছে মেধাৱী ছাত্ৰজনে। আৰু একেলগে থকা আনগৰাকী ছাত্ৰ সৌভাগ্যক্ৰমে দুৰ্ঘটনাটোৰ পৰা ৰক্ষা পৰিছে। ইয়াৰ উপৰি কিছুদিনৰ ভিতৰতে একে স্থানতে মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আন তিনিজনকৈ যুৱকৰ। আৰু অঞ্চলবাসীয়ে যি অনলাইন গেম পাবজি, সেই পাবজি বন্ধৰ বাবে এতিয়া দাবী তুলিছে, কিয়নো পাবজিৰ বাবে যিসকল কিশোৰ কিশোৰী বা নৱপ্ৰজন্ম, সেইসকল বহু অঘটন হোৱা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। আৰু এইবাৰ পুনৰ পাবজিৰ বাবে প্ৰাণ হেৰুৱাবলগীয়া হৈছে নলবাৰীৰ ৰতনপুৰৰ মেধাৱী ছাত্ৰ জ্যোতিৰ্ময় ৰাজবংশীয়ে। আমি আপোনালোকক জনাই আছোঁ সেই খবৰ। প্ৰায় সংখ্যক ছাত্ৰ ছাত্ৰী বা যুৱক যুৱতীৰ মোবাইলত দেখিবলৈ পোৱা যায় অনলাইন গেম পাবজি। পাবজি বৰ্তমান সময়ত অধিক জনপ্ৰিয় হৈ পৰিছে আৰু সকলোৰে মোবাইলতে এই পাবজি গেম থকা দেখিবলৈ পোৱা যায়। প্ৰায়ভাগ কিশোৰ কিশোৰীয়ে হওক বা নৱপ্ৰজন্মই হওক পাবজিত বিভোৰ হৈ থাকে, কিন্তু পাবজি এনেধৰণৰ বহু অঘটন সংঘটিত কৰিছে। যিসকল উঠি অহা যুৱক যুৱতী আছে বা কিশোৰ আছে, সেইসকলক এতিয়া বিপদত পৰিছে অনলাইন গেম পাবজিৰ বাবে। আৰু পুনৰ এগৰাকী ছাত্ৰই প্ৰাণ হেৰুৱাবলগীয়া হৈছে পাবজিৰ বাবে। কাণত হেডফোন লগাই পাবজি খেলি থকাৰ সময়তে ৰেল লাইনত বহি পাবজি খেলি আছিল এগৰাকী নলবাৰীৰ ৰতনপুৰৰ মেধাৱী ছাত্ৰ জ্যোতিৰ্ময়। বন্ধুৰ সৈতে কাণত হেডফোন লগাই আছিল, ওচৰত বন্ধু আছিল, কিন্তু যেতিয়া ৰেলখন আহিছিল কাণত হেডফোন লগাই পাবজিত অধিক মনোযোগ দি থকাৰ বাবে ৰেল অহাৰ কথা গমেই নাপালে জ্যোতিৰ্ময়ে, যাৰ ফলত কৰুণ মৃত্যুক সাৱটি ল'বলগীয়া হৈছে জ্যোতিৰ্ময় নামৰ এই মেধাৱী ছাত্ৰজনে। আঠটা বিশ বজাত ৰতনপুৰ ৰেল ক্ৰচিঙত মোৰেই ভাইটি জ্যোতিৰ্ময় ৰাজবংশীয়ে ৰেল লাইনত বহি মোবাইলত সি গেম খেলি আছিল, পাবজি গেমটো খেলি আছিল। সি গেমটোত ইমানেই নিমগ্ন হৈ গৈছিল যে সি ৰেল অহাটোও গম পোৱা নাছিল। গতিকে উজনি মোৱা ৰেলৰ ইঞ্জিন এটা আহি তাক মানে তাক মহতিয়াই লৈ যায় আৰু তাতে তাৰ মৃত্যু হয়। আৰু এই গেমটো মানে আপোনালোকৰ চেনেলৰ জৰিয়তে জনাইছোঁ যে মই এই গেমটো বন্ধ কৰিব লাগে। আৰু এই গেমটো যদি চলি থাকে মানে সৰু সৰু ল'ৰা ছোৱালীৰো মই ক্ষতি হ'ব বুলি ভাবোঁ। যে তেওঁ যোৱাবাৰ মানে মেট্ৰিক পাছ কৰিছে, মেট্ৰিক পাছ কৰি এইবাৰ মানে নতুনকৈ এটা মোবাইল লৈছে। মোবাইলৰ যিটো মানে নিচা এই পাবজি খেলা, এই পাবজিয়ে তেওঁৰ মাত্ৰ একমাত্ৰ কাল হ'ল। তেওঁ পাবজিৰ নিচা মানে পাবজিৰ নিচাহত তেওঁ ৰেল লাইনৰ চিৰিত তেওঁ বহি মানে কোন সময়ত কি হেৰিত মানে গাড়ীখন আহিল তেওঁক তাৰমানে ধৰিবই নহ'লে। যে পাবজিৰ প্ৰতি ইমান মানে আসক্ত, গতিকে আমি অভিভাৱকসকল সচেতন হ'বৰ হ'ল
গতিকে ল'ৰাটোৱে কি কৰি আছে, কি নকৰিছে, ক'ত আছে, গতিকে সেইবিলাক আচলতে চাব লাগে। গতিকে আমাৰ গাৰ্জেণ্টৰো আচলতে কিছু কিছু ক্ষেত্ৰত ভুল আছে। ইতিমধ্যে পাবজিৰ বাবে প্ৰাণ হেৰুৱাইছে বুলি তেওঁলোকেও কৈছে, জ্যোতিময় নামৰ এই মেধাৱী ছাত্ৰগৰাকীয়ে। আৰু এই সন্দৰ্ভত সবিশেষ জনাব ডেস্কৰ পৰা আমাৰ সাংবাদিক দীপাংকৰে। মই দীপাংকৰ ওচৰলৈ আহিছোঁ পোনে পোনে। হয় দীপাংকৰ, যিহেতু পাবজিৰ বাবে পূৰ্বেও এনেকুৱা ধৰণৰ অঘটন হোৱা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছিল আৰু সংবাদ মাধ্যমত এনেধৰণৰ প্ৰচাৰ হৈ আহিছিল বহু বাতৰি, আৰু পাবজিৰ বাবে পুনৰ এগৰাকী মেধাৱী ছাত্ৰে কৰুণ মৃত্যুক সাৱটি ল'বলগীয়া হৈছে, কি ক'ব এই সন্দৰ্ভত? হয় বিতুপনা, দেখিবলৈ পোৱা গৈছে যে অকল অসমেই নহয় সমগ্ৰ ভাৰতবৰ্ষত এতিয়া অভিভাৱকসকলৰ বাবে এতিয়া মূৰৰ কামোৰণি হৈ পৰিছে পাবজি গেম। আৰু পাবজি গেমে বহু যুৱ প্ৰজন্মৰ এতিয়া ধ্বংসলৈ গতি কৰিছে। পাবজি গেম খেলি বহু সময়ত ধ্বংসলৈ গতি কৰা দেখিবলৈ পোৱা গৈছে আৰু বহু যুৱ প্ৰজন্ম এনেদৰে আকৰ্ষণ হৈ পৰিছে কেৱল মোবাইল। দিনটোৰ 24 ঘণ্টাৰ এনেকুৱা ধৰণৰ নিউজো আহিছিলে মাজতে যে 22 ঘণ্টা গেমেই খেলি থাকিবলৈ লৈছে আৰু মোবাইল গেমিঙে ইতিমধ্যেই যুৱ প্ৰজন্মক বিশেষভাৱে গ্ৰাস কৰিছে আৰু এই পাবজি গেমে বিশেষভাৱে গ্ৰাস কৰা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ ভাৰতবৰ্ষতে এতিয়া অভিভাৱকসকলে বিভিন্ন ধৰণৰ দাবী জনাইছে আৰু এই মুহূৰ্তত যি নলবাৰীৰ এই খবৰ আহিছে, নলবাৰীত যি মোবাইল গেম পাবজি খেলি থকাৰ ফলত ৰেণে কাটি লৈ গ'ল এজন যুৱকক, জ্যোতিময় ৰাজবংশীৰ যি মৃত্যু হ'ব লগা হ'ল আৰু তাৰ পিছত ইতিমধ্যে আমি টাইমেটৰ দৰ্শকসকলক তেওঁলোকৰ পৰিয়ালৰ ভাষ্য শুনাইছোঁ। পৰিয়ালৰ লোকেও দাবী জনাইছে যে এনেধৰণৰ গেম বন্ধ হ'ব লাগে আৰু সকলোৱে বাৰম্বাৰ দাবী জনাই আহিছে যেনেদৰে চীনৰ কেইবাটাও এপ ইতিমধ্যে বন্ধ কৰিছে ভাৰতবৰ্ষক, ঠিক তেনেদৰে পাবজিও বন্ধ কৰিবৰ বাবে বিভিন্ন সময়ত দাবী জনাই আহিছে কিন্তু কোনো ধৰণৰ বৰ্তমান সময়লৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই চৰকাৰে বৰ্তমান সময়লৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু সকলোৱে একেটাই দাবী জনাই আহিছে বৰ্তমান সময়তো অভিভাৱকসকলৰ, যিহেতু বৰ্তমান সময়ত মোবাইল নৱপ্ৰজন্মই ল'বই লাগিব কোনো কথা নাই, যিহেতু বৰ্তমান সময়ত লকডাউনৰ ফলত পাঠ্যক্ৰম মোবাইলৰ জৰিয়তে অনলাইন মোবাইলৰ জৰিয়তে হৈ আছে, সেই খেতি গতিকে মোবাইল ব্যৱহাৰ কৰিব লাগিব, মোবাইল ব্যৱহাৰৰ গত্যন্তৰ নাই কিন্তু এই এনেধৰণৰ গেম যিসমূহ গেমে বৰ্তমান সময়ত যুৱ প্ৰজন্মসকলক ধ্বংসৰ গৰাহলৈ লৈ গৈছে সেই গেমসমূহ বন্ধ কৰাৰ বাবে চৰকাৰে বিশেষ পদক্ষেপ এই মুহূৰ্তত ল'ব লাগে। যিহেতু নৱপ্ৰজন্ম এনেধৰণে গ্ৰাস হৈ পৰিছে যে দিনটোৰ 24 ঘণ্টা তেওঁলোকে যিকণ সময়ত তেওঁলোকে পৰিয়ালৰ সৈতেও সময় নিদিয়ে, এটা ৰুমত সোমাই পেলাই অন্য তেনেকুৱা মনস্ক হৈ থাকে, প্ৰত্যেক সময়তে কেৱল মোবাইলতে গেমতে ব্যস্ত হৈ থাকে আৰু এনেধৰণৰ হৈ পৰিছে এতিয়া যুৱ প্ৰজন্মসকল আৰু এয়া এটা উদাহৰণহে মাত্ৰ। এনেধৰণৰ বহুত ঘটনা সংঘটিত হৈছে যিসমূহ সংবাদ মাধ্যমৰ পোহৰলৈ অহা নাই আৰু এয়া জ্যোতিময় ৰাজবংশী এটা উদাহৰণহে, এনেধৰণৰ এয়া মৃত্যু হোৱাৰ খবৰ এটা উদাহৰণহে। এনেধৰণৰ ঘটনা সমগ্ৰ দেশৰ লগতে সমগ্ৰ দেশত হৈ আছে আৰু বিভিন্ন সময়ত অভিভাৱকসকলে দাবী জনাই আহিছে যে এনেধৰণৰ গেম বন্ধ কৰিব লাগে, যিহেতু অভিভাৱকসকল বৰ্তমান সময়ত বাধ্য মোবাইল ফোন তেওঁলোকৰ ল'ৰা ছোৱালীক দিবৰ বাবে বাধ্য, যিহেতু মোবাইল ফোনৰ জৰিয়তে অনলাইন পাঠ্যক্ৰম হৈছে, বিভিন্ন ধৰণৰ শিক্ষাৰ তেওঁলোকে লাভ কৰিব পাৰিছে কিন্তু এইসমূহ গেম যিসমূহ গেমে আচলতে এতিয়া যুৱ প্ৰজন্মক ধ্বংসৰ গৰাহলৈ লৈ গৈছে এনেধৰণৰ গেমসমূহ বন্ধ হ'ব লাগে সকলোৱে দাবী জনাই আহিছে। আৰু এই মুহূৰ্তত যিটো খবৰ আহিছে নলবাৰীৰ পৰা যে পাবজি গেম খেলি ইতিমধ্যে মৃত্যু হ'ব লগা হৈছে জ্যোতিময় ৰাজবংশী নামৰ এজন যুৱকৰ, তেওঁ হেডফোন লগাই এই গেম খেলি থকাৰ ফলত ইমানেই আসক্ত হৈ আছিল সেই গেমৰ ভিতৰত, তেওঁ ইমানেই সোমাই গৈছিল যে ট্ৰেইনৰ যি শব্দ সেই শব্দও তেওঁ গম পোৱা নাছিল আৰু কেনেধৰণৰ এটা বৰ্তমান সময় যুৱ প্ৰজন্ম গ্ৰাসলৈ লৈ গৈছে, কেনেদৰে গ্ৰাস কৰিছে এনেধৰণৰ পাবজিৰ দৰে গেমসমূহে, সেয়া বৰ্তমান সময়ত এটা অতিকৈ ভয়ংকৰ খবৰ, সমগ্ৰ ৰাজ্যৰ লগতে দেশৰ বাবে এটা ভয়ংকৰ খবৰ আৰু বিভিন্ন সময়ত সকলোৱে বহু লোকে দাবী জনাই আহিছে যে এনেধৰণৰ গেম বন্ধ হ'ব লাগে। এই মুহূৰ্তত সকলোৱে দাবী জনাব যে পৰিয়ালৰ লোকেও যি ভাষ্য জনাইছে, এটা তেওঁলোকৰ সন্তান মৃত্যু হ'ব লগা হৈছে এটা গেমৰ বাবে মৃত্যু হ'ব লগা হ'ল, যিহেতু তেওঁ ৰেল লাইনত বহি আছিল সন্ধিয়াৰ সময়ত, নিশা 8 বজাত তেওঁলোকে ৰেল লাইনত বহি আছিল, গৰমৰ দিন তেওঁলোকে ৰেল লাইনত বহি আছিল, তেওঁৰ সতীৰ্থজনে হেডফোন লগাই নথকাৰ বাবে তেওঁৰ প্ৰাণ ৰক্ষা পৰিলে কিন্তু তেওঁ হেডফোন লগাই এই পাবজি গেমত ইমানেই আসক্ত হৈ গৈছিল যে তেওঁ ৰেলে তেওঁক কাটি লৈ গুচি গ'ল আৰু এনেধৰণৰ ঘটনা সংঘটিত হৈছে আৰু পাবজিৰ দৰে গেমসমূহ বন্ধ হ'ব লাগে এই মুহূৰ্তত, সেয়াই দাবী জনাইছে পৰিয়ালৰ লোকেও আৰু সকলোৰ ফালৰ পৰাই এইটোৱে দাবী যে এনেধৰণৰ যিসমূহ গেমে বৰ্তমান সময়ত যুৱ প্ৰজন্মক
বিশেষভাৱে ধ্বংসৰ গৰাহলৈ লৈ গৈছে। এনেধৰণৰ গেমসমূহ চৰকাৰে বিশেষ ব্যৱস্থা ল'ব লাগে, যিধৰণে চীনা এপসমূহ বন্ধ কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু এনেধৰণৰ এপসমূহ যিসমূহ এপ বৰ্তমান সময়ত যুৱ প্ৰজন্মৰ বাবে ভয়ংকৰ হৈ পৰিছে, এই এপসমূহ বন্ধৰ বাবেও বিশেষ ব্যৱস্থা ল'ব লাগে চৰকাৰে। বিতুপনা হয়, দীপাংকৰ শইকীয়া, আপুনি বহুকেইটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে। যিহেতু পাবজিৰ বাবে পুনৰ এগৰাকী মেধাৱী ছাত্ৰই প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু এই ঘটনা এইবাৰ সংঘটিত হৈছে নলবাৰীত। আমি আপোনালোকক জনাই আছোঁ, পাবজি খেলি উত্তৰাখণ্ডৰ হৰিদ্বাৰতো দুজন যুৱকৰ মৃত্যু হৈছিল। এটা অনলাইন গেম হৈছে পাবজি, বৰ্তমান সময়ত অধিক জনপ্ৰিয়, সকলোৰে মোবাইলত থাকে আৰু পাবজি খেলি খেলি গম নোপোৱাকৈয়ে উত্তৰাখণ্ডতো সেৱন কৰিছে বিষাক্ত খাদ্য। দুজন যুৱকে প্ৰাণ হেৰুৱাইছে, বিষাক্ত খাদ্য সেৱন কৰিছে। তিনিদিনৰ পূৰ্বে এই সংঘটিত হৈছে এই কৰুণ ঘটনা। উত্তৰাখণ্ডত পাবজি খেলৰ বাবেই দুজন যুৱকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে। ইমানেই বিভোৰ হৈ গৈছিল পাবজি খেলত যে বিষাক্ত খাদ্য সেৱন কৰিছে দুজন যুৱকে। আৰু এনেকুৱা ধৰণৰ ঘটনা উত্তৰাখণ্ডতেই নহয় বা নলবাৰীতেই নহয়, বিভিন্ন ঠাইত পাবজি খেলি বহু লোকে প্ৰাণ হেৰুৱাইছে বা পৰিয়ালতো সংঘাতৰ সৃষ্টি হৈছে এবিধ অনলাইন গেম পাবজি সকলোৰে পৰিচিত। বেছিভাগ যিসকল উঠি অহা যুৱক যুৱতী আছে বা কিশোৰ কিশোৰী আছে তেওঁলোকৰ মোবাইলত পোৱা যায় পাবজি গেম। আৰু পাবজি গেমত ইমানেই বিভোৰ হৈ পৰে যে পাবজি গেমৰ বাবেই নলবাৰীত এইবাৰ এজন ল'ৰাই প্ৰাণ হেৰুৱাবলগীয়া হৈছে। হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিল এই যুৱকজন, যিজন ছাত্ৰজনৰ নাম হৈছে জ্যোতিৰ্ময়, আৰু জ্যোতিৰ্ময়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে পাবজিৰ বাবে। আৰু উত্তৰাখণ্ডতো এনেকুৱা ধৰণৰ ঘটনাই সংঘটিত হৈছে। পাবজি গেমত ইমানেই বিভোৰ হৈ আছিল দুজন যুৱক যে পাবজি খেলি খেলিয়েই বিষাক্ত খাদ্য সেৱন কৰিছে, বিষাক্ত খাদ্য বুলি তেওঁলোকে গম নাপালে, পাবজি খেলত ইমানেই মগ্ন হৈ পৰিছে। এনেকুৱা ধৰণৰ ঘটনা কেৱল নলবাৰী বা উত্তৰাখণ্ড এই দুটা মাত্ৰ উদাহৰণহে। পাবজি খেলৰ বাবে বিভিন্ন প্ৰান্তত বহু লোকে প্ৰাণ হেৰুৱাইছে। এতিয়া সকলোৱে, অভিভাৱকসকল চিন্তিত হৈ পৰিছে পাবজি গেম বা অনলাইন যিসকল যিবোৰ গেম আছে এই গেমৰ বাবে যিসকল অভিভাৱক তেওঁলোক চিন্তিত হৈ পৰিছে, কিয়নো তেওঁলোকৰ সন্তানক শিক্ষাৰ বাবে দূৰত পঠাবলগীয়া হয়, তাৰ বাবে হাতত এটা এণ্ড্ৰইড ফোন দিবলগীয়া হয়। কিন্তু এই এণ্ড্ৰইড ফোনেই বা অনলাইন গেমসমূহেই তেওঁলোকৰ সন্তানৰ বাবে কাল হৈ পৰে, তেওঁলোকে নিজৰ সন্তানক হেৰুৱাবলগীয়া হয়। আৰু এনেকুৱা এক ঘটনা সংঘটিত হৈছে এইবাৰ নলবাৰী ৰতনপুৰত। আৰু এগৰাকী আমি আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ জ্যোতিৰ্ময়, আৰু এজন ছাত্ৰই প্ৰাণ হেৰুৱাবলগীয়া হৈছে পাবজিৰ বাবেই।